ভোগেশ্বৰ বৰুৱাৰ আক্ষেপ। পদ্মশ্ৰী বঁটাক লৈ ৰাজ্য চৰকাৰৰ পৰা পোৱা বঞ্চনাৰ বাবে এই ক্ষোভ। অৰ্জুন সন্মানেৰে বিভূষিত প্ৰথমজন অসমীয়াৰ ৰাজ্য চৰকাৰৰ অনুৰোধ প্ৰত্যাখ্যান ভোগেশ্বৰ বৰুৱাৰ। কিছুদিন পূৰ্বে ৰাজ্য চৰকাৰৰ দ্বাৰা পদ্মশ্ৰীৰ মনোনয়নৰ বাবে বৰুৱাক যোগাযোগ কৰা হৈছিল, কিন্তু এই অনুৰোধৰ প্ৰতি সন্মতি প্ৰকাশ নকৰিলে ভোগেশ্বৰ বৰুৱাই। কাৰণে মই মনা কৰিলোঁ, বোলো নাই নালাগে। ইমান জুনিয়ৰ হ'লো ন, চবে মোক মানে